পশু পক্ষী মোহ যায় যাৰ গীতে কিনো কৃষ্ণ নন্দ সুত আউৰ গোপী বুলৈ শুন সখী হব আতে কৰি অদভূত ৰাম মাথাটো মৈৰাৰ পুষ পৰিধান পলব পিন্ধি কৰ্ণত যে তীক্ষ্ণে হৰিমল বেশ ধৰি ঘকিয়াগে ৰুগাৱত নাম ধৰি ধেনু মাধৱে ডাকন্ত মোহন বংশীৰ ৰাৱে নদী হবু শুনি পালতি বহিয়া তম্ভি থাকৈ মোহ ভাৱে আমি যেন হিউ নদীও নপায়া কৃষ্ণৰ চৰণৰেনো হুয়া মোহ হস্ত তৰংগ কম পাৱে আতি প্ৰেমে পুনু পুনু অচেতন নদী হিউ মোহ যায় কি কৈবু মোৰ অৱস্থা আউৰ সখী বুলৈ শুন সখী হব বৃক্ষৰো আশ্চৰ্য কথা ৰাম যে খনে বৰ্ণাৱে গোপগণে গুণ কৃষ্ণে ডাকি আনা ধেনু পৰম দেৱতা জানি তৰুলতা আনন্দে নধৰে তনু পুলকিত গাই ডাল উলমাই প্ৰেমে মধু ধাৰা শ্ৰৱৈ কেশৱ সাক্ষাৎ সুৱন্ত হিয়াত বৃক্ষৰ ভাৱে কহৈ আউৰ গোপী বুলৈ গন্ধ তুলসীৰ কৰিয়াতি মধুপান কৃষ্ণক আৱৰি গুঞ্জৰি গুঞ্জৰি ভ্ৰমৰে ধৰে যোগান সুন্দৰ বদনে যে তীক্ষ্ণে কৰৈ মোহন বংশীৰ ধ্বনি পৰম বিকল হৱয় কমল বনৰ পক্ষীও শুনি ৰাম ৰঙে উঠি আখি কৃষ্ণ কৌ পাখি থাকে থিৰ কৰি চিত চক্ষু কমু দিয়া আনন্দে ৰহিয়া মন শুয়া শুনৈ গীত পক্ষীও মোহক যাই যাৰ গীতে আমি ধৰো কেনে প্ৰাণ আউৰ গোপী বুলৈ মোহৰ কথা কৰা সখী অৱধান ৰামে হমে কৃষ্ণ চৰিয়া পৰ্বতে পুৰন্ত বংশীৰ নাদ মিত্ৰ বুলি মেঘে মধুৰ গৰ্জনে কৃষ্ণক কৰে সম্বাদ ছায়া ছত্ৰ ধৰি উপৰে হৰিষে বৰশী সুৰভি ফুল হেনয় কৃষ্ণৰ বিয়োগে কি মতে নুহিবু আমি আকুল
কতু গোপীজনে যশোদাত কওঁ শুনামাও অদভূত বেণুৰ বাদ্যত কুশল তোমাৰ কিনো কৃষ্ণ প্ৰিয় সুত যেখনে অধৰে বংশী কচুম্বিয়া উচাই তুলস্যৰ জাতি ব্ৰহ্মৰুদ্ৰ আদি দেৱগণ শুনি হয় মহা মোহৱাতি শুনি থাকৈ মাত্ৰ একচিত কৰি নমায়া হবে কন্দৰ নিশ্চয় কৰিতে নপাৰন্ত কেৱে কিবা তাৰ তালস্বৰ দেবু মোহ যায় যাহাৰ গীতত কৈত লাগু আমিয়াৰ আউৰ গোপী বুলৈ শুনা সখী হব অৱস্থা কথা আমাৰ যেখন ব্ৰজত ভ্ৰমণতলীলায়ে গজগতি যদুৰাই ধ্বজ বজ্ৰ জৱ অংকুশ পংকজ খোজত বান্ধন্তে যাই কটাই খেনি ৰেখি বজাৱন্ত বংশী সাক্ষীয়া মাক চাই কামে মৰ্দেহিয়া ঠাকুঠিও দিয়া হনকে বৃক্ষ পৰাই শৈশোপা হবে বস্ত্ৰু সম্বৰিবে নোৱাৰি কৃষ্ণক দেখি আউৰ গোপী বুলৈ আৱে মোৰ কথা শুন শুন প্ৰাণ সখী এক প্ৰিয়তম গোপৰ কান্ধত লীলায়ে হস্ত কথই আনন্দে গোবিন্দে গৰুক গুণন্ত কদাচিত মনিলৈ পিন্ধিয়া কান্ধত গন্ধ তুলসীৰ বিচিত্ৰ অংগমালাক যেবে সেহি বেলা দামোদৰ দেন্ত হৰিষে বংশীৰ ডাক এৰিয়া আহাৰ শুনি কৃষ্ণ হাৰ হৰিণৰ ভাৰ্যাগনে হুয়া বিমোহিত কৃষ্ণৰ সন্নিত চাপে উত্ৰাৱল মনে গুণ সমুদ্ৰক
পায়া গোবিন্দক তেজি নযায় পুনৰপি এৰি গৃহবাস কৃষ্ণতে সেয়াস কৰো আমি যেন গোপী যাহাৰ মোহন বেণু ধ্বনি শুনি হৰিণী নধৰে হিয়া হেন প্ৰাণ কৃষ্ণ প্ৰভুৰ বিৰহে ৰাখিব কি মতে জীৱ ছবি এৰামি কিৰি বৃন্দাবনে গৈ গধূলি গোধনলৈ কৃষ্ণই আখি বাৰ শাৰী পাই আনন্দে নধৰহিয়া কটু কটু গোপী গয়া কৈ কথা যখু ডাকচাই কুণ্ড পুষ্পে ভুকি কেশ কৌতুকে কৰিয়া বেশ তনুলিপি মলয় চন্দনে গধূলি আবৃত হুয়া যেবে যমুনাত গোয়া কৰৈ কিৰা তোমাৰ নন্দনে শীতল মলয় বাত বিঞ্চয় কৃষ্ণৰ গাত সাদৰে বহৈ ধীৰে ধীৰে বাৱে যন্ত্ৰ মনোনীত গন্ধৰ্বে যোগাৱৈ গীত দিব্য পুষ্প হিংসয় হিংসয় ক্ষীৰে অপেশ্বৰা পৰৈ ভুলি সিদ্ধ মুনি তুতি বুলি আকাশৰে পৰা কৰৈ মান কহিবু মহিমা কত হেন হৰি বিৰহত কিমতে ধৰিবু আৱে প্ৰাণ কৃষ্ণই আখিবাৰ দেখি আনন্দিত হবে সখী কহে আঠে বেঠে তুলি মাথ গধূলি গোধনলৈয়া আমাৰ জোৰায়া হিয়া হীৰা আৱে আখৈ প্ৰাণ নাথ বহুবিধ কৰি খেৰি গোপ গণে আখৈ বেঢ়ি ৰঙে গাঁৱৈ কৃষ্ণৰ চৰিত্ৰ ব্ৰজৰ বান্ধৱ হৰি দেখা কেন লীলা কৰি বংকিত বোলান্তে আখৈ গীত ব্ৰহ্মা ৰুদ্ৰ দেৱেলৰি প্ৰথমে প্ৰণামৈ পৰি
টুটি নটি করিয়া প্ৰচুৰ আমাক হিংসাৰ পদে শীঘ্ৰে আশিবা কনেৰে ইহাতেখে বিলম্ব প্ৰভুৰ মনত আনন্দ কৰি হেৰয় আশি পাইল হৰি জুৰাইবে কয় আমাৰ হৃদয় গুচিল চকুৰ অন্ধ দৈব কি নন্দন চন্দ্ৰ দেখ সখী ভৈলন্ত উদয় সমীপ পাইবাৰ দেখি বুলৈ চাও চাও সখী মুদে যেন চঞ্চল লোচন কনক কুণ্ডল কান্তি গণ্ডস্থলে প্ৰকাশন্তি শুভই কেনে পাণ্ডুৰৱ বদন চাৰু সন্ধ্যা সময়ৰ জলৈ যেন ধৰ দেখন দেখ বস্তে তাপহৰ আইলা আৱে যদুপতি লীলা গজেন্দ্ৰ গতি হৃদয় আনন্দ হবে কৰ চাপিলন্ত আখি কুল দেখি গোপী হুয়া ভুল এক দৃষ্টি কৰি থাকৈ চাই বাহুৱে আলিংগে প্ৰায় গাঁৱত চেতন নায় যেন স্নেহে চেলেকে জিহ্বাই মদন হৃদয়দাৰ লগতে চুমা পাৰৈ নাখিকায় কৰে যেন ঘ্ৰাণ হাস্যতে চেতন হৰৈ নয়ন ভ্ৰমৰে কৰৈ মুখ কমলৰ মধু পান মৰি উপজয় প্ৰায় কৃষ্ণক দিনান্তে পাই আনন্দ সিন্ধুত যেন মজৈ কটু চাওঁ চক্ষু ভৰি হিয়াৰ ভিতৰ কৰি কৃষ্ণৰ চৰণ চিতে ভজৈ যেন পায়া যুগ সিদ্ধি থাকৈ দুয়ো চক্ষু মুদি কৃষ্ণ কয়ালিংগে মনে ধৰি উপজয় প্ৰেম ভাৱ ৰোমাঞ্চিত সৰ্বগাঁও নেত্ৰৰ লোটক পৰৈ ঝৰি এহিমতে নিত্যাগত ব্ৰজৰ যুৱতী যত কৃষ্ণ গুণ গীতে বঞ্চৈ দিন কৃষ্ণতে অৰ্পিয়া প্ৰাণ কৃষ্ণকে কৰিয়া ধ্যান কাম ভাবে ভৈল বন্ধ হীন ভাগ্যৱতী গোপীশয় ভৈল মহাভাগ্যোদয় পাইলে মুখ গৃহতে উৎসুকে
কৃষ্ণ লীলা বিপৰীত পৰীক্ষিত নিপতিত কহিলন্ত মহামুনি হুকে ইটো কাম জয় নাম কৃষ্ণ কেলি অনুপাম আকৌ শুনৈ ভনৈ যিটো জনে হেলায়ে জিনিবে কাম দুখ শুইবে উপখাম তাক পীৰা এৰিব মদনে কৃষ্ণৰ চৰিত্ৰ ইটো আকৌ এক মনে যিটো পৰম গৌৰৱে ৰঙে গাৱে তাহা কপাতকে চাৰৈ কৃষ্ণটো ভকতি বাঢ়ৈ হাততে মুকুতি সিও পাৱে কৃষ্ণৰ কিংকৰে ভনে শুনিও সৰ্বজনে ভাগৱত শাস্ত্ৰৰ সন্মত কত কোটি পুণ্য ৰাখি ইটো জীৱে হংসি আখি নৰদেহ লভৈ ভাৰত দেৱৰো দুৰ্লভ জন্ম পায়া যিটো নৰাধম কৃষ্ণ গুণ নাম নুসুমৰৈ সিটো আপোনাক বঞ্চয় পঞ্চম পাতক হংসৈ যেন আত্মঘাত কৰি মৰৈ জানিয়েৰা আন কৰ্ম কলিত কীৰ্তন ধৰ্ম হৰি নাম জগত উদ্ধাৰ শাস্ত্ৰৰুৱে শিখে মজা নামে পুণ্যৰ ৰাজা আন ধৰ্ম কিংকৰ ইহাৰ দিনে দিনে তুতে আয়ু কৈতপৰৈ প্ৰাণ বায়ু খেলা এৰি ধৰা গুণ নাম কৃষ্ণ হৰিৰ মুখে বৈকুণ্ঠ লভিবা সুখে নিৰন্তৰে বোলা ৰাম ৰাম হৰি ৰাম ৰাম ৰাম